মোৰ ইউটিউব চেনেল পুলকেশ ব্লগলৈ মোৰ খবৰ ভাল আশা কৰোঁ আপোনালোকৰো ভাল মোৰ এই চেনেলটো খোলা প্ৰায় ছমাহৰ বেছি হ'ল বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ কিছুমান ব্যক্তিগত অসুবিধাৰ কাৰণে আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো আপোনালোকক বহুতো নজনা কথা বহুতো নেদেখা বস্তু দেখাবলৈ চেষ্টা কৰিম যত্ন কৰিম আজি মই ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো থাম্বনেইল চাই হয়তো গম পাইছে কেনেকুৱা ধামাকা হ'বলৈ গৈ আছে মোৰ এজন বন্ধুৰ ঘৰত যাম আজি এতিয়া নহয় যোৱাৰ আগত মই মোৰ গাড়ীখন অকণমান চাফ চিকুণ কৰি আনো বহুত লেতেৰা হৈ আছে এই বহুত ধুনীয়া পৰিৱেশত আছোঁ মই এতিয়া আমাৰ ওচৰতে মোৰ বন্ধুৰ ঘৰত কিয় যাওঁ আপোনালোকে থাম্বনেইলটো চাই গম পাইছে সি ধুনীয়া ধুনীয়া আৰ্ট কৰে তাৰ কিছুমান বস্তু দেখাবলৈ চেষ্টা কৰিম বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মোৰ গাড়ীখন ফাষ্টতে ধুই আনো আপোনালোকক দেখুৱাই দিছোঁ কেনেকুৱা লেতেৰা হৈছে এই চাওকচোন এইবিলাক একেবাৰে বোকা বোকা হৈ গৈছে গাড়ীখন চাফ চিকুণ কৰি লওঁ ধুনীয়াকৈ স্বাধীনতা দিৱস আহি আছে গতিকে গাড়ীখনত এখন ৰাষ্ট্ৰীয় পতাকা লৈ লৈছোঁ স্বাধীনতা দিৱসক সন্মান জনাই বলক ভিডিঅ'টো আৰম্ভ কৰোঁ গাড়ী ধোৱা প্ৰায় দিনৰ দুইমান বজাতে শেষ হৈ গৈছিলে চাৰিটামান বজাত আমাৰ কথা আছিলে কিন্তু অকণমান কিবা কামত ব্যস্ত হ'ব লগা হ'ল সেইকাৰণে আকৌ ৰাতি আহি গ'লোঁ 8টামান বাজিলে কৌশিকে কেনেকুৱা ধৰণৰ আৰ্ট কৰে বা কেনেকুৱা ধৰণৰ আৰ্ট কৰি সি ভাল পায় বা কেনেকুৱা সি আৰ্ট কৰিছে এইবিলাক আপোনালোক সকলো দেখাম আগতে তাৰ লগত কথা পাতি লওঁ অ' কৌশিক এই কৌশিক ধুনীয়া ধুনীয়া আৰ্ট কৰে অঁ কেতিয়াৰ পৰা আছে কিছু তই আৰ্থিক আজি 8-9 বছৰ হ'ল মোৰ অঁ পাৰা আছে না পুৰা এতিয়া নানো মানে চেষ্টা কৰি আছোঁ লাহে লাহে কেইজোপা ৰাখিছোঁ মা হিমন্ত ছাৰ এইটো মা অঁ বা বঢ়িয়া এইটো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ তেখেতক কি ধুনীয়া পৰা আঁকিছে আমাৰ সাংবাদিকৰ আগত মানে ভাষণ দি থকা সময়ত ছবি এইটো সুশান্ত সিং ৰাজপুত সুশান্ত সিং তিনিটা ছবি আছে মানে তাৰমানে তেওঁ যেতিয়া মৃত্যু হ'ল মৃত্যুৰ সময়ত আৰু ন মৃত্যুৰ সময়ত তিনিখন ফিল্মৰ পৰা তিনিখন ফিল্মৰ পৰা তিনিটা মানে কেৰেক্টাৰ কালেক্ট কৰি আছে আৰু এইটো এইটো কোনখন চিনেমাৰ এইটো হেৰি কেদাৰনাথ এইটো এম এছ ধোনী এইটো শিশোৰে বা বেলেগ টেলেণ্ট দেই এইটো কৃষ্ণ এইটো আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আঁকিছে ধুনীয়া তাৰপিছত এইটো অৰিজিত সিং ডক্টৰ ভূপেন হাজৰিকা দেৱ আৰু এইবিলাক কিছুমান নেচাৰেল পিকচাৰ আছে প্ৰাকৃতিক দৃশ্য এইবিলাক ধুনীয়া ধুনীয়া ৱালত ধুনীয়াকৈ লগাই থৈ দিছে এইটো সি নিজে কাটিছে বঢ়িয়া এইবিলাক আঁকিছে এইটো তাৰ ৰুম ইয়াত এইখন টেবুলত সি আঁকি থাকে বঢ়িয়াকৈ আৰু এইবিলাকো কিবা আঁকিছে ৱালত এইটো জুবিনদা কি ধুনীয়াকৈ আঁকিছে ৱালত জুবিনদা জুবিনদা ভাল পাওঁ নেকি তই বহুত ভাল পাওঁ ন জুবিনদাক আঁকি দিছ জুবিনদাক বঢ়িয়া এইটো কি যাযাবৰ বঢ়িয়া এইটো কি ফুটবল প্লেয়াৰ আৰু এজন মজা আঁকিছ দেই আৰু আছে এখন ধুনীয়া এইটো কোন আছিল ৰমন ৰিংছ
Roman rings. Aduh, ayo sih, baki. Mana sini pak Roman John? Ada ada itu sih Bob Marley. Wow, nice. Boleh lagi so. Khusi kayak ada dunia. Ortho ortho takah kan mana shobi lagi sih? Hei kan hi bujai di bo. Mau tak kamera tu taruh lagi di sini. Koi di bo kenapa kaki lagi sih? Foto kan dah aja. এখন মানে এখন অর্থ থকা ছবি অর্থ থকা আবেগ আৰু যুৱ সমাজ মানে আজিকালি লৰাছোৱালীবোৰ কেনেদৰে ধ্বংস হৈছে এ ধৰক ছোৱালী এজনী ভাল পালে ছোৱালীজনীয়ে তাক এৰি থৈ গ'ল এৰি থৈ যোৱাৰ পিছত সি চিগাৰেট খাব আৰম্ভ কৰিলে চিগাৰেট মদ ভাঙি খায় ছোৱালীজনীয়ে মনত পেলায় কিন্তু সি নাজানে নিজে সি যে নিজকে ধ্বংস কৰি আছে এইবিলাক কি এইবিলাক জুই মানে জুই তাক ধ্বংস কৰি যায় আছে আৰু ন তো মানে ধ্বংস কৰি আছে যেন ছোৱালী ছোৱালীটো তো মানে চিগাৰেটত ধোঁৱাতে কৰি দিল আৰু মানে ছোৱালীটো ভাবি ফেলে সি চিগাৰেট খাইছে মোষ্ট টেলেণ্টেড তই বঢ়িয়া আৰু ঘৰৰ ক'ত ক'ত দেখা আছে ছবি ঘৰত আছে চাৰিওফালে ছবি আঁকি থৈছে মতো আছে ছবি আৰু বাহিৰত থাকিব জানে বাহিৰত মানে অৰ্ডাৰ লৈ ফেলে ৱালত ধৰ ছবি অঁকাৰ কথা ক'লে সামান্য মাননী এটা লৈ ছবিটো আঁকো মানে বেলেগৰ ৱালত যদি কোনো মাতে আঁকিব আঁকিব যা আৰু বাকী এনেকুৱা পিকচাৰ এইবিলাক মই দেখাব পিছফালে থকা এইবিলাক সাংসাৰী সোণাপুৰ এনেকুৱা আঠগাঁও বা বোৰকা এই এৰিয়াত মানে যিখিনি ধৰক ইচ্ছুক ল'ৰা ছোৱালী আছে তেখেতসকলে আহিব পাৰে পানী টেমা আপোনাৰ সোণাৰাম গেছ এজেঞ্চিৰ ওচৰতে তাৰ নিজা স্কুল এখন আছে তাৰ ধুনীয়া মানে আৰ্ট স্কুল সি শিকায় তো আপোনালোকে যোগাযোগ কৰিব পাৰে মই ডেছক্ৰিপশ্যনত তাৰ নাম্বাৰ দি দিম আৰু যদি কাৰোবাৰ মানে অৰ্ডাৰ বা কাৰোবাৰ ছবি আঁকিব লাগে তাক অৰ্ডাৰ দিব খোজে তেতিয়াও ফোন কৰিব পাৰে মই নাম্বাৰটো দি দিম ডেছক্ৰিপশ্যনত যোগাযোগ কৰি ল'ব পাৰিব আৰু সি কি এনেকুৱা ধৰণৰ ছবি আঁকিছে বেলেগ বেলেগ ৱালত মই দেখাই আছোঁ আৰু এতিয়া ৰাতি হ'ল তাৰ এটা স্কুলখনতো সি ৱালত বঢ়িয়াকৈ আঁকি থৈ দিছে কিবা কিবি মই দেখাব যাব নোৱাৰিম তো পিছত কেতিয়াবা দেখাম এতিয়া কি কি আঁকি থৈ দিছে সেইখিনি দেখাই দিওঁ আপোনালোকে চাওক আৰু তাৰ লগত যোগাযোগ কৰিব ধুনীয়াকৈ আঁকি দিবি না পুৰা ভালকৈ যোগাযোগ কৰিব সি ধুনীয়াকৈ আঁকি দিব কোনো চিন্তা নাই আপোনালোকে যোগাযোগ কৰিব কেৱল বোলক আৰু কি কি আঁকিছে সেইখিনি দেখাই দিওঁ বাহিৰতে চাওক বলি এইখন চাওক ধুনীয়া একদম মহাদেৱৰ ফটো এখন ইয়াত সি নিজে তাৰ বাৰান্দাৰ ৱালতে অংকন কৰি লৈছে ইয়াত কিয় আঁকিছ তাৰ বেলেগতো আঁকিব পাৰ মানে মহাদেৱৰ মই একদম প্ৰিয় ভক্ত ওলাওঁতে সোমাওঁতে যাতে প্ৰভুক ভালদৰে দেখা পাই থাকোঁ আশীৰ্বাদ দি থাকে সেইবাবে একেবাৰে বাৰান্দাতে আঁকি থ'লোঁ বঢ়িয়া ধুনীয়া হৈছে আৰু ক'ত কি আছে আৰু আছে ধুনীয়া ডাঙৰকৈ একদম আঁকিছে বঢ়িয়া হৈছে আপোনালোকৰ যদি লাগে কাৰোবাক ৱালত পেইণ্টিং কৰিবলৈ তাৰ লগত যোগাযোগ কৰিব মই নাম্বাৰটো দি দিছোঁ ডেছক্ৰিপশ্যনত এইখন ছবিত সি ফাৰ্ষ্ট পুৰস্কাৰ পাইছে আশুৰ ফালৰ পৰা চিত্ৰাংকন প্ৰতিযোগিতা পাতিছিলে এইটো বঢ়িয়াকৈ আঁকিছে সেইসকলক ফাৰ্ষ্ট পুৰস্কাৰ পাইছে আজিৰ ভিডিঅ'টো ইমানেই আছিল সৰু ভিডিঅ' এটা এই কৌশিকৰ প্ৰতিভাখিনি মই আপোনালোকৰ ওচৰত দাঙি ধৰিবলৈ চেষ্টা কৰিলোঁ সি কেনেকুৱা কি আছে আঁকিছে বা কেনেকুৱা আৰ্ট কৰে যদি আপোনালোকক দৰকাৰ হয় তেনেহ'লেতো ডিছক্ৰিপশ্যনত নাম্বাৰটো দিছোঁৱে যোগাযোগ কৰি ল'ব আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব আৰু আগলৈকে ধুনীয়া ধুনীয়া আপোনালোকক মই ভিডিঅ' দি থাকিম আজিলৈকে এৰিছোঁ আৰু এতিয়া আমি পূজা খাবলৈ যাওঁ লগৰ এজনৰ ঘৰত সত্যনাৰায়ণ পূজা পাতিছে সি মাতি আছে তো বাই বাই লাভ ইউ যা যা দিয়া